Akuba, Akuba, ooh, Akuba, Akuba. Yeah, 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 yeah. Kihono akubi kut kan logabar holiye toy. Apuni black buzi na pabo ma. Toya bo buzi paisa dewe ay. Ha? A man kolu, ha? Egila akubi kut amar ghorat no solbu ay. Ha? E ma apuni ki bhaga koy, ma ekku buzi na pao. Ma kanka buzi pabi ay, ha? Kanka buzi pabi. ঘৰৰ ভিতৰতে হুকি থাকা তই পুলি ভিতৰৰ পৰা ওলাই ভাই নহয় মই এমান কলো অলপমান গাঁওখন ঘূৰবি ফুৰবি হা তেহে মন গা গিলা ভাল লাগব হা আমাৰ কথা আমাক গিলা উঠি ভাবাৰবি নাই নাহেই আই তাই ও মা এইখন গাঁও ঘূৰি মই কি পাম ইমান গয়া গাঁও ভাল এটা নেটৱৰ্ক পাবলৈ এটা টাৱাৰ নাই এখন ফুৰিবলৈ ৰেষ্টুৰেণ্ট নাই এটা পাৰ্ক নাই উফ আমাৰ হেই বাকাৰাখানকে পাৰ্ক বুলি ভাবি ল'বা লাগব হে হাই বাকাৰাকে যাব লাগে আমাৰ গম পাইছানে হাই বাকাৰা গিলাও বৰ ভাল আমাৰ বাকাৰাক লাগি পুৰুতকে লৰ মাৰবি দে কো বুজি নাপাওঁ মই কেনেকৈ বুজি পাবি তই কেনেকৈ বুজি পাবি তোক বুজাব লাগলি হেই একে মই কাল সন্ধিয়া লাগব হেই শুনচোন মই এতিয়া অলপমান হেই ৰগানা ঘৰৰ পৰা আহোঁ যাই ফটকে এটা আহিম কাহ এটা আছে তই ঘৰতে থাকবি আৰু গোটাই বনগিলা কৰবি হেংকে আকু বা হেংকে আকুত বিকুত কৈ নাথাকিবি দে ঐ আই হ'ব দিয়ক যাওক যাওক দে দে পিছে থাকবি দে ঐ দে পিছে উফ এই বুঢ়ীজনৰ পৰা শান্তি নোপোৱা হৈছো বহাগতে আহিবি চেনায়ক এপাহি কপ ফুল সপাতে দিবলৈ ঐ আই ক'তো আৰু বৈহাগ আইভুৱে এ ৰুণু এই বৈহাগ গেল এতিয়া আৰু সেইগিলা বাদ দি হে ৰুণু সেই এটা কাম কৰি দিছো নে আই কি কামে জেঠি সেই আমাৰ এই নতুন কইনাটোক একেলাই থৈ আহিছো তাই আকৌ স্বভাৱগিলা ইমান ভাল নহয় নহয় তইতো জানায়ে তাই অলপমান ইচৌ পিছৌ কৰি থাকে তই সেই দেখি তাইক অলপমান ৰখি দি গেছোনে আই মই অলপমান সেইফালৰ পৰা চকৰ পৰা আহোঁ যাই হ'ব দিয়ক মই যাচোনে আই যা হেৰি আপুনি সোনকালে কিবা এটা কৰক মায়ে কিনো কয় মই একো বুজিয়ে নাপাওঁ মায়ে যা বুলি ক'লে মই কিবা উঠ বুলি ভাবোঁ উঠ বুলি ক'লে যোৱা একো বুজি নাপাওঁ আপুনি সোনকালে কিবা এটা কৰকচোন এনেকৈ আৰু কিমান দিন থাকিম মই ইয়াতে কওক অ' কৃষ্ণ ৰাম নাৰায়ণ গোবিন্দ জয় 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 অ' বুঢ়ী বুঢ়ীয়ে আ কওক গেলাকে এ বুঢ়ী তুই এইরকম ভে নক চককে ফুটুমকে নহয় হয় কবা গেলে কই যাব লাগে কবা গেছি মরণ নহয় তুই তুই অ বড়ি বড়ি কবা গে এ হাল কে নিটু কম বেয়া বস্তু হবা নালগি ওই জি টকা গিতা নীলা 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 আই দিবা লাগে বুলি খবর নাই এই আই ইটা মই খেদি আই ভালা গা হইছি এনকে টকা পয়সা খুজবা একা লাজে লাগে কি জি করবা মই দিছিলু টকা গিতাটো নিছি নিছি ঘুরেটো দিবা পারে আই সেইগুলা খবরে নাই এই দেখি ইটা মই এনেকে খেদি যাব লাগা হৈছি ইয়াতে কি কৰি আছে হাউ তো ইয়াতে কি কৰি আছা এ নাই মা এনে ৰখি আছো এনে ৰখি আছা আ ৰসুন ৰ তোক যে মই লাবৰাখান বানাবা দিছিলো বানলি না লাবৰা মানে নো কি মা অ তোক আৰু একবাৰ এটা কথা কলি বুজিয়ে নাপন হয় লাবৰা মানে তৰকাৰী এ অ চব্জি অ তই আৰু সেইটো কথাও বুজি নাপাওঁ এই মা চব ভাষা হয়তো বুজি নাপাবও পাৰোঁ আপুনিওতো মোৰ ভাষা বুজি নাপায় কেতিয়াবা কিয় বুজি নাপাওঁ মে কিয় বুজি নাপাম তই ক'লিয়ে হ'ব নেকি মই চব ভাষাই বুজি পাওঁ যা এতিয়া তাৰাতাৰি বাননি বাপ্পা ঐ কি আহিছিয়ে তো আহা ন জয়মতী জেঠি জয়মতী জেঠি আছে না নাই বুঢ়ী ঘৰত নাই আহিব পাৰা আহা নাই নেকি যাই আছো ৰবা অ হালকেনি হালকেনি অ হালকেনি হালকেনি ও আই জয়মতী আহিছি দেখো এই নিশ্চয় টাকা কটাৰ কাৰণে আহিছি মোক দেখলি গোটেই টাকা কটা মোৰ হয় নাইও খৰচ কৰছো দাম দু অ হালকেনি হালকেনি ইয়ে কোনো নাই নেকি এই পুলিৰ ভিতৰত সুৰকি আছে কিজানি যাওঁ ৰচোন ক'ত সাৰবি আজি আজি পুলিৰ ভিতৰক লগি সুৰকি যাম মায়াক কহাই চিনি পোৱা নাই এই জয়মতীক হে কিমান পলে সাৰবি কিমান পলে সাৰবি আজি ঘৰৰ ভিতৰত সুৰকি যাম মায়াক কহাই অ হালকেনি হালকেনি এ ক'ত আছা হালে
বুড়ি জাতিটো কেতিয়াবাই বাকাৰা দিগি লুকে থাকে মই বোলো ক'ৰবাত লুকে চুকে আছে নেকি বাকাৰা দিগি এই ফিঠি উঠিছো বিচাৰি পাবা নাই এই অ হালকেনি হালকেনি অ হালকেনি হালকে অ পুৰি দেও অ হেই মাৰে নানি কি মা আছিলে দেখোন ইয়া দেখছানে এমান মাতছো একে মাটি মাটি গলন নল ফালি দিছো বাই এই মুখৰ মাত খানে দে মা আছিলে আকো দেখছানে থে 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 এনে আহিলো মই আ তুমি কিবা কৰি আছিলি নেকি আই এ মই লাবৰা বনাই আছিলো ও আই হে লাবৰা নহয় আই লেবেৰা আমাৰ মায়ে দেখোন আকো লাবৰা বুলিয়ে কয় নহয় লেবেৰা বুলি কবি এ লেবেৰা বুলি কলি হে বৰ ভাল বুলি নহয় হয় নেকি অ হে পিছে মায়ে লগ নাপাম নেকি মা আছিলে নহয় আপুনি চাওকচোন অলপমান থে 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 দেখিছানে এমান এটা ভাল সকাম লৈ আহিলো এতিয়া কি কৰিমে আই কি সকামতনো আহিছিল হে আমাৰ যে কইনাটো আনছো এ সেই দেখি এক আধ্যায় পুঁচি পঢ়াম বুলি ভাবছিলো এ তোমাৰ আকৌ সাহুৱাৰে নিচিনাকে হে আমাৰ গাঁৱত পুঁচি পঢ়া মানুহ নাই হয় হয় তাকে এতিয়া পুঁচি একদাই বোলো চাবা দেও হাই দেখিছানে হালকেনি দেখা দেখি নাই কি কৰো এতিয়া বৰ বিপাঙত পলো আ ৰবচোন মই চাওঁ অ হালকেনি এ ক'তনো আছা হালে হে ওলে আহে আই ও হালকেনি মা এ হালকেনি এ লুকে থাকা স্বভাৱটো নেগেলে ও হালকেনি এ মই জানো এ তই ক'ৰবাত লুকে আছা ও হালকেনি ও তুমি কিন্তু কম হেণ্ডচাম নহয় দেই সেইটোতো হয়ে ৰবা মই চাৱনি ও বৌ দাদা আহিছে নেকি এইটো কৰ মতা মানুহ আহিলে অই জেঠি জেঠি এইটো কৰ মতা মানুহ আহিছে চাওকচোন মনে মনে খা বুঢ়ীয়ে যদি আহে মোৰ একদম জাল খাই দিব মোৰ ভয়ে লাগিছে তই কি চিঞৰি আছ ও জান মই এতিয়া কি কৰোঁ হা তুমি যোৱা জান মই তোমাক পিছত লগ কৰিম তুমি যোৱা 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 গধূলি খালৰ পাৰত ঠিক আছে লগ কৰিম আহিবা কিন্তু দেই বাই বাই বেলেগ মানুহ মানে মাতি মাতি এইবিলাক কাম কৰা নাই মই চব যেতিয়া আগত কৈ দিম ভালে কথা দে নহলি একো শুনা নাপায় আমাৰ আগফালৰ পৰা আচ্ছা কিয় আহিলি তই পইচা কিটা যে নিছিলি দিয়াত দেখোন নামে নলোৱা তাকে নিবা আহিলো পইচাৰ কথা কয় তই দেখোন অলপ আগতে কিবা তোহাৰ ঘৰত কিবা সকাম আছে সেই কথা কৈহে মাতি আছিলি হাই নে তই তাৰমানে চুপি চুপি শুনি আছিলি হা নাই নাই একো শুনা নাই মই হাই কেনি কি হেগিলা পেংলাতি নকবি এই আই মোৰ লগত পইচা কিটা যে নিছিলি ভালে ভালে আদায় কৰ ইটা অ জয়মতী এই টাকা কাটা খৰচ কৰিলোৱে মই অহা মাহত দিম দে তোক ঐ আই খৰচ কৰিলো বুলি কলিয়ে হয় নে হা ঘৰখানাক এটা নতুন কইনা আনছো এই টকা পইচাৰ দৰকাৰ হৈছে মোক এটা হ'ব দে তোক পইচা কিটা দি কেনে কৰে আনদে পইচা কিটা দিব মা চাহ বনাও নেকি অ দাদা তই চাহখিনি মনে আনদে দৰকাৰ নাই দৰকাৰ নাই এই আই চাহ পানী বনাব নালাগে মই চাহ পানী নাখাওঁ মই চাহ খাব অহা নাই অ জয়মতী অ তোহাৰ ঘৰত কালি এখন বাচ্চা অ ভালে কথা দে এই তুমি যাবি দে আমাৰ আকৌ নতুনকৈ কইনা এটা আনছো নহয় লিগিৰাটোক লাগি তাকে কালি হাইহাল দিয়া পাতছো তুমি কিন্তু যাবাই লাগিব হাইহাল দিয়া মানে কিনো মই একো বুজিয়ে পোৱা নাই ও ইয়াৰ হাইহাল দিয়া মানে কি তুমি বুজি পোৱা নাই হে শুন এই হাইহাল দিয়া মানে হৈছে কি জানানে নতুনকৈ যেতিয়া ঘৰাখনত কইনা এটা আনা হয় সেই তেতিয়া কইনাটোৱে যেতিয়া প্ৰথমবাৰৰ বাবে ভাত এসাঁজ ৰান্ধি বাঢ়ি আমাক সকলো ৰাইজকে খুৱাব সেই তাকে হাইহাল দিয়া বুলি কয় আপোনালোকৰ ভাষাবোৰ মই একো বুজিয়ে নাপাওঁ সম্পূৰ্ণ বেলেগ আৰু আমাৰ শাহুমাৰ কথাবোৰ মই কেতিয়াবা ধৰিবই নোৱাৰোঁ তাকেতো আই সকলোৰে সুৰগিলা অলপমান বেলেগ বেলেগ ঠাই অনুযায়ী সকলোৰে সুৰগিলা বেলেগ বেলেগ এতিয়া মই হ'লোঁ দৰঙীয়া
আমার হুৰগিলা আকো বেলে আকো হালকেনি হৈছি বৰবেইতা ইটা হালকেনিৰ হুৰগিলাও বেলে বেলে আকো তোমালোকৰ হুৰগিলাও বেলে হয় হয় সকলোৰে বেলে বেলেগা কিন্তু আমি একেখান অসমৰে মানুহ হয় এগিলা থলুৱা ভাষা বুলি কব লাগবা তাকেতো অ কোনবা বৰ ভাল লাগে কা গটাই মুখা ভাষা অ ভালে লাগে অ বুজি পালি ভালে লাগে ভাল লাগে কিন্তু লিখতে দি সব একে লিখে অ লিখুতি আকো আমি সকলোৱে একেটাই লিখ ভাল লাগে অ তুমি চিন্তা নকৰিবি যাবি আমাৰ ঘৰতে যাম যাম অ যাবি দে পিছে কালি ময়ো যাম দে তোহাততে এখাজ ভাত খাই আহিম হয়নে পইচাৰ কিটা লৈ যাবি এনে মুখখন লৈ নাচবি হ'ব যায় হ'ব যা লৈ যাম যা যাবি